नमस्कार, मैं जुगप्रसाद विचित्र एफ बी लाइव लोकलोके स्वागत जानसो एफ बी लाइव प्रिय दर्शक। आज मोर दुगराकी मडल आसे, दुगराकी मडल आपनालोकर सकलो आगत परिचय कराइ दिब खुजिसु। पुन प्रथमे गीताली पाठक डेका, मिसेस इंडिया इंटरनेशनल एट श्रीलंका, एडिटर इन चीफ अफ मेस्टिक आवरा, जिखन इंग्राजी मेगाजिन मेगाजिन लकडाउन सन्धिखन लॉन्च करा होइसे। हे मेगाजिन खनर तेखेत एगराकी एडिटर इन चीफ मेस्टिक एवरा एडिटर चीफ है। यार पाछते आछे मेगाक्षी दत्त भराली, मिसेस ग्लोबल यूनिवर्सल क्वीन इंटरनेशनल एट श्रीलंकार फार्ष्ट रानार आप, कॉफी एडिटर चीफ मेस्टेक आवरार, कॉफी एडिटर चीफ है। दुगराकी मडल आपनालोकर सकलो आगत परिचय कराइ दिब खुजिसु। हेलो एवरीवन, आई एम गीताली, आई एम मॉडल बाय प्रोफेशन, मिसेस इंडिया इंटरनेशनल एट श्रीलंका एंड ब्रांड एम्बेसडर ऑफ फ्यू ब्यूटी पेजेंट्स हेल्ड एट असम एंड इंडिया एंड ऑल्सो द एडिटर इन चीफ ऑफ मेस्टेक आवरार ऑनलाइन मैगजीन। सो এই ভিডিওটোৰ জৰিয়তে মই সকলো এবি লাইভ ভিউয়ার্স আৰু সকলোবোৰকে মোৰ আন্তৰিক মৰম আৰু নমস্কাৰ জনাইছো। মিষ্টিক অৰা এইটো মেগাজিনটোৰ আইডিয়া, অনলাইন মেগাজিনটোৰ আইডিয়া মোক শান্তনু বৰ্ষে দিছিলে, আমাৰ মেনেজিং এডিটৰ হয়। তেখেতে কোৱাৰ পিছত মই তেওঁক ক'লোঁ যে ঠিক আছে, মই কথাটো মই ভাবি চাওঁ যে ভাল টীম এটাটো লাগিব ৰান কৰাৰ কাৰণে, যিটো এইখন মেগাজিন হয়। তো উই নিড সামবডি ফ্ৰম দ্য লিটাৰেচাৰ বেকগ্ৰাউণ্ড প্লাছ ফ্ৰম হুই ইজ ৰিলেটেড টু ফেশ্বন। চ' লাষ্ট ইয়াৰ পৰা আমাৰ ডিছকাশ্যন হৈ আছিলে। তাৰপিছত মই আইডিয়াটো মই ফৰৱাৰ্ড কৰিলোঁ, মোৰ ফ্ৰেণ্ড হয়, বহু বছৰৰ চিনাকি ছিষ্টাৰো হয়, মৃগাক্ষী দত্ত ভৰালী, শ্বি ইজ দ্য কপি এডিটৰ অফ মিষ্টিক আৱৰা মেগাজিন। মাই প্ৰফেশ্যন তেখেত টিচাৰ হয়, বাট নাও শ্বি ইজ ৰিলেটেড টু ফেশ্বন। তেখেত লাষ্ট ইয়াৰ এটা ইণ্টাৰনেশ্যনেল বিউটি পেজেণ্টত তেওঁ উইনাৰ হৈছে শ্ৰীলংকা। আৰু চ' মই আইডিয়াটো তেখেতক ফৰৱাৰ্ড কৰাৰ পিছত তেওঁ ভাল পালে, তেওঁ জইন কৰিলে আমাৰ টীমত এণ্ড একৰ্ডিংলি দ্য টীম ৱাজ ফৰ্ম এণ্ড ইন মাৰ্চ 8 দিছ ইয়াৰ উই হেভ লঞ্চ অফ ফাৰ্ষ্ট মেগাজিন ফাৰ্ষ্ট ইছ্যু। সো কনসেপ্টটো এনেকুৱা আছিল, নো ডাউট এইখন ফেশ্বন মেগাজিন হয়, বাট আমি এভৰি টপিকছ কভাৰ আপ কৰিছোঁ ফ্ৰম ডিফাৰেণ্ট ফিল্ডছ। যে অকল ফেশ্বন মেগাজিন হয়, অকল ফেশ্বনৰ ওপৰতে আমি ৰিলেটেড কৰি খুলিছোঁ। আৰু এই মেগাজিনখন নো ডাউট হেড অফিচ আসামত হয়, বাট ইটছ গোয়িং টু ৰান ইন অল অভাৰ ইণ্ডিয়া এণ্ড ইণ্টাৰনেশ্যনেলি। চ' মৃগাক্ষী দত্ত তেখেতে ভালকৈ ক'ব পাৰিব আইডিয়াটো, মানে আইডিয়াটোৰ ওপৰত, মানে নেমটোৰ ওপৰত কেনেকৈ আমাৰ নেমটো তেখেতে ডিচাইড কৰিছিলে, আমাৰ ফাৰ্ষ্ট নেমটো মিষ্টেক আৱৰা, তেখেতে এক্সপ্লেনেশ্যন দিব পাৰিব ভালকৈ। ফাৰ্ষ্ট অফ অল হেল্ল' ভিউৱাৰ্ছ, হয় মেগাজিনখন আৰম্ভ কৰোঁতে প্ৰথম কথাটো হ'ল এটা ভাল নামৰ প্ৰয়োজন। সেয়েহে আমি সকলো টীম মেম্বাৰ্ছে বেলেগ বেলেগ নাম ছাজেষ্ট কৰিছিলোঁ আৰু মই মিষ্টিক ৱৰ্ডটো আগবঢ়াইছিলোঁ। টীম মেম্বাৰ্ছ সকলোৱে খুব ভাল পালে আৰু সেয়েহে মিষ্টিক ৱৰ্ডটো একচেপ্ট কৰিলে। তাৰপিছত দেখিলোঁ মিষ্টিক ৱৰ্ডটো কিবা অকলে খৰা খৰা বা ইনকমপ্লিট নিচিনা লাগিছে। এডিটৰ ইন চিফ গীতালী বাক ক'লোঁ যে মিষ্টিক ৱৰ্ডটোৰ আগত বা পিছত কিবা এটা ৱৰ্ড লগালে আৰু ভাল লাগিলহেঁতেন নেকি। বায়ে ক'লে অৰা ৱৰ্ডটো কেনেকুৱা লাগিব, আমাৰ সকলোৰে ভাল লাগিল আৰু সেয়েহে আমাৰ মেগাজিনখনৰ নামাকৰণ কৰা হ'ল মিষ্টিক আৱৰা। এতিয়া থুলমূলকৈ যদি আমি মিষ্টিক আৱৰাৰ অৰ্থটো কওঁ, মিষ্টিক ৱৰ্ডটো এটা গ্ৰীক ৱৰ্ড উইচ মিনছ মেজিকেল ট্ৰুথ এণ্ড পাৱাৰ অফ চাম ওৱান উইচ ইজ বিয়ণ্ড ওৱানছ এক্সপেক্টেশ্যন এণ্ড আৱৰা মিনছ এটমছফিয়াৰ অৰ এনভাইৰনমেণ্ট। একদম চিম্পল ৱৰ্ডছ, ইট জাষ্ট মিনছ আ মেজিকেল এটমছফিয়াৰ। সেয়েহে কোনো ব্যক্তিৰ উল্লেখনীয় প্ৰতিভা বা অনুভৱ সমাজৰ আগত দাঙি ধৰাটোৱে মিষ্টিক আৱৰাৰ মূল উদ্দেশ্য। ৰিচেণ্টলি আমাৰ মিষ্টিক আৱৰাৰ 6th ইছ্যুখন লঞ্চিং হৈছে অন 6th অফ আগষ্ট। চ' আপোনালোকে মিষ্টিক আৱৰা MAG.com ক্লিক কৰিলে আপোনালোকে মেগাজিনখন পঢ়িবলৈ পাৰিব। আৰু এজ ইউজুৱেল দ্য ছেম গোজ, নো হিউমেন বিইং ইজ পাৰফেক্ট। চ' মিষ্টেক্স আমাৰো হয় কেতিয়াবা মেগাজিনত, আপোনালোকে যদি পাইছে সেই মিষ্টেক্সবোৰ আপোনালোকে এজ এ ফিডবেক এণ্ড এ ছাজেশ্যন আমাক ফৰৱাৰ্ড কৰিব আমাৰ মেইলিং এড্ৰেছত mistikaawra.fashion@gmail.com। চ' আমি ফিডবেকছবোৰ পাই পেলাই আমি বহুত সুখী হ'ম, আমাৰ মিষ্টেক্সবোৰ শুধৰাই আমাৰ উইল ট্ৰাই টু গিভ আ বেটাৰ ইছ্যু ইটছ অন এভৰি টাইম ভিউৱাৰ্ছ এণ্ড আৰ ৰিডাৰ্ছ। আৰু নেক্সট ষ্টেপ
আমার আছে ক্যালেন্ডার লঞ্চিং অফ মিস্টিক অরা, সো দ্যাট উইল বি ডান ইন দ্য মান্থ অফ জানুয়ারি নেক্সট ইয়ার, অ্যান্ড দ্য অ্যাডভার্টাইজমেন্ট উইল বি গিভেন ভেরি সুন ফর অল দ্য স্প্যারিং মডেলস, অ্যান্ড ফর দ্য ফার্স্ট টাইম মিস্টিক অরা ইন্টারন্যাশনাল ফ্যাশন উইকেন্ড যেটা প্রশান্তর অর্গেনাইজার হয় তেওঁলোকৰ লগত আমি এজ এ ম্যাগাজিন পার্টনার হিসাবত আছো। So, কোনোবাই যদি এইটো ফ্যাশন শ্বুট এজ উইশ টু জইন অর ওয়ান্ট টু বি আ পার্ট অফ ইট, দে ক্যান কন্ট্যাক্ট মি অ প্রশান্ত ঘোষ স্যার ফর মোর ডিটেলস। আর এটা মিস্টিক অরা টিমর ফালর পৰা মই এফ বি লাইফ ফর টিমক থ্যাংক ইউ জানাইছো, এন্ড থ্যাংক ইউ সো মাচ ফর এভরিথিং ভিজিট রেভিনিউ।